জীৱনৰ প্ৰতিটো ক্ষেত্ৰতে অভিনয় কৰা হয় সকলোতকৈ ডাঙৰ অভিনয়টো হ'ল সুখী নহ'লেও সুখী হোৱা অভিনয় কৰা প্ৰেমে জীৱনৰ নতুন ৰূপ দিয়ে বিশ্বাস আৰু ভৰসাই আগুৱাই নিয়ে সৰু সৰু মৰম অভিমানে ভালপোৱাবোৰ আৰু মজবুত কৰি তোলে কিন্তু অৱহেলা আৰু বিশ্বাসঘাতকে সীমাহীন ভালপোৱাৰ নষ্ট কৰি সম্পৰ্কত ফাট মেলে আপোন মানুহজন অচিনাকি হৈ পৰে তথাপিও যেন মানুহজনৰ প্ৰতি হিয়াত কোনোবা কোনত দুৰ্বলতা থাকি যায় কাৰণ বিশ্বত সম্পৰ্কৰ শেষ হয় ভাল পোৱাৰ কেতিয়াও নহয় যিদিনাৰ পৰাই তোমাৰ আপোন মানুহজনে তোমাৰ ওপৰত খং কৰা বাদ দিব সেইদিনাই বুজিবা তুমি তেওঁক হেৰুৱাই পেলাইছা মূল্য পিয়াহত বেছি পানীত নহয় আদৰ মৃত্যুক নহয় জীৱনক কৰিব লাগে প্ৰেমটো বহুতে কৰে এই পৃথিৱীত কিন্তু মূল্য প্ৰেমৰ নহয় বিশ্বাসৰ থাকে সম্পৰ্কৰ গুৰুত্ব বুজিব বিচাৰিলে প্ৰথমে যোগাযোগ বন্ধ কৰক কিছুদিনৰ পিছত বুজিব পাৰিব আপুনি তেওঁ প্ৰিয়জনে প্ৰয়োজন আছিল যি আপোনাৰ ভাগ্যত থাকে তেওঁ আপোনাৰ হৃদয়ত স্থান নাপাবও পাৰে আৰু যি আপোনাৰ হৃদয়ত থাকে তেওঁ খুব কম আপোনাৰ ভাগ্যত থাকে সুখে মানুহৰ জীৱনত অহংকাৰৰ পৰীক্ষা লয় আৰু দুখে মানুহৰ জীৱনৰ ধৈৰ্যৰ পৰীক্ষা লয় মানুহক সুখী কৰাটো খুব কঠিন যদি তাৰ মনুস্যত্ব নাথাকে বহু বেছি আশা যিজন মানুহৰ ওপৰত তুমি কৰিবা সেই মানুহজনেই তোমাক এদিন ঠগিব সলনি হৈ যোৱাটো সকলোৱে দেখে কিন্তু সলনি হোৱাৰ পিছৰ কাৰণটো কোনো নেদেখে এজন মানুহৰ দুটা কাহিনী থাকে এটা হৈছে সকলোকে দেখুৱায় আৰু আনটো হৈছে সকলোৰে পৰা লুকোৱায় দৰকাৰ হ'লে অকলে থাকক কিন্তু মিছা হাঁহি মিছা আশা মিছা ভালপোৱা মিছা বন্ধুত্ব এইবোৰৰ পৰা দূৰত থকাৰ চেষ্টা কৰক টাইম পাছ যি কৰে সি কেতিয়াও সন্দেহ নকৰে আৰু যি সন্দেহ কৰে সি কেতিয়াও টাইম পাছ নকৰে এজন সুন্দৰ মানুহে তোমাক কেতিয়াও সুখী কৰিব নোৱাৰে কিন্তু এটা সুন্দৰ মনে তোমাক বহুত সুখী কৰি ৰাখিব সেইকাৰণে সুন্দৰ মানুহক নহয় সুন্দৰ মনক ভাল পাব শিকা নাৰীৰ ভৱিষ্যত কেনেকুৱা হ'ব সেইটো টকাৰ ওপৰত নিৰ্ভৰ নকৰে নিৰ্ভৰ কৰে এজন ভাল স্বামীৰ ওপৰত এজন জ্ঞানী বাবাই নিজ পুত্ৰক ক'লে জীৱনৰ তিনিটা বিষয় কেতিয়াও এৰি নিদিবা ভাল খোৱা বস্তু ভাল বিচনাত খোৱা ভাল ঘৰত বসবাস কৰা তেতিয়া পুত্ৰই ক'লে আমি দৰিদ্ৰ এইবোৰ আমাৰ দ্বাৰা কেনেদৰে সম্ভৱ জ্ঞানী বাবাই ক'লে যেতিয়া পচন্দ খোৱা বস্তু বাবা তেতিয়া খাবা নহ'লে যি খাবা সেইটো হ'ব সকলোতকৈ ভাল বস্তু যেতিয়া কাম কৰি কৰি ক্লান্ত হ'বা তেতিয়া শোবা আৰু য'ত শোবা সেইখনেই হ'ব ভাল বিচনা যেতিয়া মানুহৰ লগত মিলিবা আৰু তেওঁৰ অন্তৰ জয় কৰি তাতেই বসবাস কৰিবা সেইখনেই হ'ব তোমাৰ কাৰণে সকলোতকৈ ভাল ঘৰ ভাল ঠিকনা তিনি ঠাইত লাজ নকৰিবা খোৱা ঠাইত বহিলে ডাক্তৰৰ ওচৰত গ'লে আনৰ পৰা শিকিব গ'লে চকু আৰু কপালৰ সম্পৰ্ক বৰ অদ্ভুত চকুৱে যিটো ভাল লাগে কপালত সেইটো লিখা নাথাকে দূৰত থাকিও ভাল পোৱা যায় যদি ভালপোৱা মনৰ পৰা হয় তুমি আনক যি দিবা তুমিও সেইটো ঘূৰাই পাবা সেইটো সন্মান হওক বা কষ্ট কাৰোবাৰ সম্পৰ্কে কথা কোৱাৰ আগতেই সত্য জনাৰ চেষ্টা কৰা কাৰণ অনুমান কৰি কথা কোৱা সকলো কথা সত্য নহ'বও পাৰে ৰিলেশ্যনশ্বিপ হ'ল তাজমহলৰ নিচিনা দেখাত সুন্দৰ হ'লেও গঢ়াটো বহুত কঠিন ইগ' কেৱল সৰু তিনিটা শব্দ কিন্তু শক্তি ইমানেই বেছি যে এটা ভাল সম্পৰ্ক ভাঙি দিব পাৰে মানুহ নামৰ প্ৰাণীবোৰ বৰ অদ্ভুত আপোন হ'বলৈ সময় নালাগে আৰু পৰ হ'বলৈও সময় নেলাগে চকু পানী সহজে মুচি পেলোৱা যায় কিন্তু চকুৰ পানী ওলোৱা কাৰণটো সহজে মুচি পেলোৱা নাযায় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ